হেল্লো বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। তো আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে নতুন ভিডিঅ'। ভিডিঅ'টো হ'ল যে বহুতো এনেকুৱা ল'ৰা ছোৱালী কাম বিচাৰি আছে কিন্তু কাম পোৱা নাই, তাৰ কাৰণে ঘৰত এনে বেকাৰ বহি আছে। তো সেইকাৰণে চৰকাৰৰ ফালৰ পৰা এটা নতুন যোজনা আহিছে আৰু সেই যোজনাত এখন চাৰ্টিফিকেট দিয়া হ'ব। সেই চাৰ্টিফিকেটখন লৈ আপোনালোকে অল ইণ্ডিয়া যিকোনো কামৰ বাবে এপ্লাই কৰিব পাৰিব বা জবৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো এই চাৰ্টিফিকেটখন পাবলগীয়া হ'লে প্ৰথমতে আপোনালোকক এই যোজনাত আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ কৰাৰ পিছত আপোনালোকে ছয়মাহ ট্ৰেইনিং ল'ব লাগিব। ছয়মাহ ট্ৰেইনিং লোৱাৰ পিছত এই চাৰ্টিফিকেটখন পাব আৰু লগতে 8000 কৰি টকাও দিয়া হ'ব, বা 8000 কৰি টকাও পাব। তো ছয়মাহ কমপ্লিট কৰিব লাগিব। যদি তিনিমাহ চাৰি বা পাঁচমাহ কৰে তেনেক্ষেত্ৰত কিন্তু নোৱাৰিব, ছয়মাহ কমপ্লিট কৰিব লাগিব, তাৰপিছতহে আপোনালোকে এই চাৰ্টিফিকেটখন লাভ কৰিব পাৰিব। আৰু এই চাৰ্টিফিকেটখন লৈ আপোনালোকে অল ইণ্ডিয়াত যিকোনো কামৰ বাবে এপ্লাই কৰিব পাৰিব। চাওক, এতিয়াতো আপোনালোকে ঘৰততো এনেই বহি আছিলে ইমান দিনে, তো এতিয়া আপোনালোকে এইটোত ৰেজিষ্টাৰ কৰি আপোনালোকে ছয়মাহ ট্ৰেইনিং লওক, লৈ কিনে আপোনালোকে চাৰ্টিফিকেটখন আপোনাৰ হাতত লৈ লওক। এনেকুৱা মকা বাৰ বাৰ নাহে। তো সেইকাৰণে কৈছোঁ এইটো ছয়মাহ ট্ৰেইনিংটো লৈ, এই ছয়মাহ ট্ৰেইনিং যে দিব লাগিব, এই ছয়মাহ ট্ৰেইনিং আপোনালোকে একদম ফ্ৰী হয়। এইটো এক টকাও দিব নালাগে, কোনো দালালকো এক টকা দিব নালাগে, কোনো অফিচতো দিব নালাগে। আপোনালোকে একদম ট'টেলি ফ্ৰী ট্ৰেইনিং ল'ব পাৰিব আৰু লোৱাৰ পিছত আপোনালোকে চাৰ্টিফিকেটখন পাব। পোৱাৰ পিছত আপোনালোক 8000 কৰি টকাও দিয়া হ'ব সহায়ৰ বাবদ। তো আপোনালোকে এইটো ৱেবছাইটত সোনকালে কৰি আপোনালোকে এইটোত ৰেজিষ্টাৰ কৰক আৰু চাৰ্টিফিকেটখন লৈ লওক। তো কেনেকৈ কৰিব মই এইটো ভিডিঅ'ত সম্পূৰ্ণ জনাই দিম। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব, চোৱাৰ পিছত আপোনালোকে নিজে আপোনাৰ মোবাইলেৰে কৰিব পাৰিব। প্ৰথমতে আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চোৱা, চোৱাৰ পিছত আপোনালোকে তেতিয়া এপ্লাই কৰিব। কিয়নো যেতিয়া আপোনালোকে ভালকৈ নাচাব, মাজৰ পৰা চাই বা লাষ্টৰ ফালৰ পৰা চাই কিনে যদি আপোনালোকে এপ্লাই কৰিব যায়, হয়তো কেতিয়া ষ্টেপ কেইটামান এৰি যাব পাৰে। ষ্টেপ যদি এৰি যায় তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। সেইকাৰণে কৈছোঁ যে প্ৰথমৰ পৰা শেষলৈ চোৱা। আৰু এনেকুৱা যদি নতুন নতুন ভিডিঅ' যদি আপোনালোকে পাব খোজে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি দিব। মই এনেকুৱা নতুন নতুন ভিডিঅ' সদায় আপলোড কৰিয়ে থাকোঁ। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনাৰ মোবাইলৰ যিকোনো ব্ৰাউজাৰ এটা অ'পেন কৰিব। অ'পেন কৰি চাৰ্চ বাৰত টাইপ কৰিব PMKVY। আপোনালোকে চাওক দেখা পাইছে চাগে, এইটো PMKVY। আপোনালোকে এইটো টাইপ কৰি চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ পিছত আপোনালোকে চাওক প্ৰথম যিটো লিংক আছে, প্ৰধানমন্ত্ৰী কৌশল বিকাশ যোজনা, আপোনালোকে এই বটনত ক্লিক কৰি দিব। প্ৰথম যিটো লিংক আছে লিংকত ক্লিক কৰি দিব। তো লিংকত ক্লিক কৰি দিয়ে আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব আৰু এইটো লিংক মোৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব, তাতে ক্লিক কৰাৰ লগে লগে এইটো পেজত লৈ আহিব। তো যদি আপোনালোকে মোবাইলত কৰি আছে তেনেক্ষেত্ৰত কোণাৰত চাওক তিনিটা ডট দিয়া আছে, তিনিটা ডটত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত চাওক তলত স্ক্ৰল ডাউন কৰিব, ইয়াতে ডেস্কটপ ছাইট কৰি ল'ব। ইয়াতে চাওক ডেস্কটপ ছাইট কৰি ল'ব। লোৱাৰ পিছত ইয়াতে চাওক অলপ স্ক্ৰল ডাউন কৰিব, ইয়াতে ছাইডত লিখা আছে চাওক কুইক লিংকছ। আপোনালোকে কুইক লিংকছত ক্লিক কৰি দিব। দিয়াৰ পিছত চাওক তিনি নম্বৰ যিটো আছে স্কিল ইণ্ডিয়া, আপোনালোকে এইটো বটনত ক্লিক কৰি দিব। তো অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব, চাওক স্কিল ইণ্ডিয়া পৰ্টেল। ইয়াতে ওপৰত দিয়া আছে লগ ইন, ৰেজিষ্টাৰ, ৰিপৰ্ট, নটিছ, আপোনালোকে এইটো চাব পাৰিব। ইয়াৰ পিছত অলপ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি ইয়াতে দুটা অপশ্যন দিয়া আছে, ৰেজিষ্টাৰ এজ এ ট্ৰেইনিং প্ৰভাইডাৰ, ইয়াৰ পিছত আৰু এটা আছে আই ৱান টু স্কিল ট্ৰেইনাৰ, আপোনালোকে এইটোত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব। তো ইয়াতে আপোনাৰ ফৰ্মখন ফিল আপ কৰিব লাগিব। তো এই ফৰ্মখন আপোনালোকে কেনেকৈ ফিল আপ কৰিব মই সম্পূৰ্ণ দেখাই দিম, আপোনালোকে ভিডিঅ'টো চাই থাকক। তো প্ৰথমতে আপোনালোকক এম আৰ আৰু মিছ, আপোনালোকে যদি ল'ৰাই কৰি আছে তেনেহ'লে এম আৰ হ'ব আৰু যদি ছোৱালীয়ে কৰি আছে তেনেক্ষেত্ৰত এম এছ হ'ব। তো ইয়াৰ পিছত আপোনাৰ নেমটো দিব, আপোনাৰ ফুল নেমটো দিব, দিয়াৰ পিছত আপোনাৰ গাৰ্জেন নেমটো দিব, ইয়াৰ পিছত আপোনাৰ ডেট অফ বাৰ্থটো দিব, দিয়াৰ পিছত আপোনাৰ জেণ্ডাৰটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনাৰ যদি ইমেইল এড্ৰেছ আছে, ইমেইল আইডি যদি আছে ইমেইলটো দিব আৰু যদি নাই দিব নালাগে। ইয়াৰ পিছত আপোনাৰ মোবাইল নাম্বাৰটো দিব, মোবাইল নাম্বাৰটো মেণ্ডেটৰী হয় এইটো দিবই লাগিব। আৰু ইমেইল এড্ৰেছটো যে আছে এই ইমেইলটো আপোনাৰ নিদিলেও হ'ব কাৰণ ইয়াতে ষ্টাৰ মাৰ্ক নাই। তো ইয়াৰ পিছত আপোনাৰ উইনাৰ অফ মোবাইল আপোনাৰ ইয়াতে ক্লিক কৰিব। আপোনাৰ যদি নিজৰ মোবাইল নাম্বাৰ হয় তো ছেল্ফ হ'ব আৰু যদি ফাদাৰ হয় বা মাদাৰৰ হয় তেনেহ'লে ফাদাৰ মাদাৰ ছিলেক্ট কৰিব। তো ইয়াৰ পিছত আপোনালোকে ইয়াৰ পিছত চাওক ইয়াতে টাইম বুলি এটা লিখা আছে, চাওক আপোনালোকক মানে কল কেতিয়া কৰিব, আপোনাৰ কোনটো টাইমত ভাল হয় আপোনাক কল কৰিলে, এইটো যেতিয়া মানে ৰেজিষ্টাৰ কৰিব, ৰেজিষ্টাৰ কৰাৰ পিছত যেতিয়া আপোনাক ফোন কৰিব আপোনাক কোনটো টাইমত ফোন কৰিলে ভাল হ'ব আপোনালোকে এইটো ছিলেক্ট কৰি ল'ব। তো ইয়াৰ পিছত অল্টাৰনেট মোবাইল নাম্বাৰ, আপোনাৰ যদি বেলেগ আৰু নম্বৰ আছে এইটো দিব পাৰিব আৰু যদি নাই নিদিলেও হ'ব। ইয়াৰ পিছত চাওক উইনাৰ অফ অল্টাৰনেট কণ্টেক্ট, এইটো যদি আছে দিব, মানে যদি ইয়াতে যদি আপুনি অল্টাৰনেট নম্বৰটো দিয়ে এইটো কাৰ হয় এইটো আপোনাক দিব লাগিব, ফাদাৰৰ হয় মাদাৰৰ হয় কাৰ হয় এইটো দিব লাগিব। তো ইয়াৰ পিছত আপোনাৰ হোৱাটছআপ নাম্বাৰ যদি আছে দিব, ইয়াৰ পিছত আপোনাৰ যদি নাই হোৱাটছআপ নাম্বাৰ তেনেক্ষেত্ৰত দিব নালাগে। ইয়াৰ পিছত আপোনাৰ ছিলেক্ট লেংগুৱেজ, আপোনাৰ লেংগুৱেজটো ছিলেক্ট কৰিব, হিন্দী, ইংলিছ, বেংগলী, তামিল, আপোনাৰ কোনটো হয়, ইয়াতে বহুতকেইটা লেংগুৱেজ দিয়া আছে আপোনালোকে ছিলেক্ট কৰিব আপোনাৰ কোনটো হয় ছিলেক্ট কৰিব। ইয়াৰ পিছত এডুকেশ্যন কোৱালিফিকেশ্যন,
ইয়াতে এটা কথা কওঁ মই, ইয়াতে কিন্তু আপোনালোকে যিসকল পড়া শুনা কৰিছে সেইসকলে ইয়াতে এপ্লাই কৰিব পাৰিব আৰু যিসকল কৰা নাই সেইসকলেও পাৰিব। ইয়াতে অপশ্যন দিয়া আছে, চাওক অলপ স্কুল ডাউন কৰিব, ইয়াতে চাওক 12টা ক্লাছ আপোনালোকে 5টা ক্লাছ, তো আপোনালোকে 5 ক্লাছলৈকে যদি পঢ়িছে তেনেক্ষেত্ৰত এই 5 ক্লাছলৈকে চিলেক্ট কৰিব, আৰু যদি ইয়াৰ ওপৰত পঢ়িছে পষ্ট গ্ৰেজুৱেশ্যন বিএ ইয়াৰ পিছত গ্ৰেজুৱেশ্যন এইবিলাক যদি ডিপ্ল'মা এপ্লাই কৰিছে এইবিলাক চিলেক্ট কৰিব পাৰিব। ইয়াতে পঢ়া শুনা নকৰা ল'ৰা ছোৱালীয়েও এইটোত এই যোজনাত আপোনালোকে এপ্লাই কৰিব পাৰিব। তো ইয়াৰ পিছত আপোনালোকে পিনক'ডটো দিব, লোকেশ্যন, ইয়াৰ পিছত আপোনাৰ ষ্টেটটো দিব, ষ্টেটটো চিলেক্ট কৰিব, ইয়াৰ পিছত আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব। চাওক তিনি নম্বৰ যিটো আছে প্ৰিফাৰেঞ্চ, ইয়াতে চাওক চেক্টৰ বুলি এটা আছে, চাওক অপশ্যন চিলেক্ট চেক্টৰ বুলি, আপোনালোকে ইয়াতে ক্লিক কৰিব। ইয়াতে আপোনালোকৰ কোনটোত ট্ৰেইনিং ল'ব ইয়াতে গোটেই দিয়া আছে, আপোনালোকে ভালকৈ চাব কোনটোত ভাল লাগে সেইটোত আপোনালোকে ট্ৰেইনিং ল'ব। ইয়াতে বহুত এনেকুৱা আছে চাওক, ইলেক্ট্ৰনিক্সত আছে, ফুড প্ৰচেছিঙত আছে, এনেকুৱা বহুত আছে, গ্ৰীণ জবছ ইয়াতে বহুত আছে, এনেকুৱা আপোনালোকে চাই ল'ব, আইৰণ এণ্ড ষ্টীল ইয়াতে বহুত এনেকুৱা আছে, মিনিং ইয়াৰ পিছত পাৱাৰ, পি ডাব্লিউ ডি, ৰিটেইল, ৰবাৰ, স্পৰ্টছ, আপোনালোকে কোনটো ভাল লাগে, টেলিকম, কোনটো ট্ৰেইনিং ল'ব খোজে আপোনালোকে এইটো চিলেক্ট কৰিব। তো ইয়াৰ পিছত আপোনালোকে চিলেক্ট সাব চেক্টৰ আপোনালোকে এইটোত ক্লিক কৰিব, এইটো চিলেক্ট কৰাৰ পিছতহে আপোনালোকে এইটোত ক্লিক কৰিব পাৰিব, অপশ্যনটো খোল খাব, ইয়াৰ আগত খোল নাখায়। ইয়াতে চাওক মই এইটোৰ ওপৰত ক্লিক কৰিছোঁ, চাওক এইটো চিলেক্ট কৰিছোঁ, ইয়াৰ পিছত তলতটোহে খোল খাইছে। ইয়াৰ পিছত চাওক ইয়াতে ড্ৰাইভিং আছে, ৰ ট্ৰেন্সপৰ্ট আছে, মেনুফেকচাৰিং আছে, ইয়াতে বহুত অপশ্যন আছে, আপোনালোকে কোনটো ভাল হয় কোনটো ট্ৰেইনিং ল'ব খোজে আপোনালোকে এইটোত চিলেক্ট কৰিব। ইয়াৰ পিছত জব ৰোল আপোনালোকে চাওক, চিলেক্ট জব ৰোল আপোনালোকে এইটোত ক্লিক কৰিব, এইটো চিলেক্ট কৰাৰ পিছতহে এইটো খোল খাব। চাওক এনে মই ডেমো হিচাপে দেখাৰ কাৰণে এইটো চাওক, ইয়াৰ পিছত চাওক ইয়াতে অপশ্যন বহুতকেইটা দিয়া আছে, আপোনাৰ কোনটো হয় এইটো আপোনালোকে চাই কিনে চিলেক্ট কৰিব। ইয়াৰ পিছত চাওক চাৰি নম্বৰ, চাৰি নম্বৰ এছ'চিয়েট প্ৰগ্ৰাম নেম, আপোনালোকে নেমটো দিব, ইয়াতে দিয়া আছে চাওক, আপোনালোকে এইটো চিলেক্ট কৰিব। আৰু যিবিলাকত ষ্টাৰ মাৰ্ক আছে সেইবিলাক ফিল কৰিলেও হ'ব, আৰু যিবিলাকত ষ্টাৰ মাৰ্ক নাই সেইবিলাক ফিল নকৰিলেও হ'ব। পাঁচ নম্বৰ যোনটো আছে ইণ্টাৰেষ্টেড ইন, আপোনালোকে চাৰিটা অপশ্যন দিয়া আছে, পি এম কে ভি ৱাই ট্ৰেইনিং, পি এম কে ভি ৱাই ট্ৰেইনিং এণ্ড প্লেচমেণ্ট, তাৰপিছত পেড কোর্স, রোজগাৰ মেলা। আপোনালোকে দুই নম্বৰ যিটো আছে পি এম কে ভি ৱাই ট্ৰেইনিং এণ্ড প্লেচমেণ্ট, আপোনালোকে এইটো বটনত টিক মাৰ্ক লগাব। ইয়াৰ পিছত চাওক আই হেভ ৰেড এণ্ড এগ্ৰি টু এভেড বাই দা, আপোনালোকে এইটো যিটো বক্স দিয়া আছে এটা এই বক্সত টিক মাৰ্ক লগাব। ইয়াৰ পিছত চাওক ভেৰিফিকেশ্যন এক্সপাৰ্ট, আপোনালোকে আই এম নট এ ৰবট, আপোনালোকে এইটোত ক্লিক কৰি দিব। তো দিয়াৰ পিছত আপোনালোকে স্কুল ডাউন কৰিব, ইয়াতে চাওক দুটা অপশ্যন আছে ছাবমিট আৰু ক্লজ, আপোনালোকে ছাবমিট বটনত ক্লিক কৰি দিব, দিয়াৰ লগে লগে আপোনাৰ এই ফৰ্মখন ছাবমিট হৈ যাব। তো এইখন ফৰ্ম মই ফিল কৰি নেক্সট ষ্টেপটো দেখাই দি আছোঁ। তো ছাবমিট বটনত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা কেণ্ডিডেট পাইছে, চাওক ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল, কেণ্ডিডেট আই ডি, ইয়াৰপিছত আপোনাৰ পাছৱৰ্ড এটা দিয়া আছে, এই আই ডি আৰু পাছৱৰ্ডটো দি আপোনালোকে এইটো লগ ইন কৰিব লাগিব, আৰু এইটো আপোনালোকে এটা স্ক্ৰীনশ্বট মাৰি থ'ব, এইটো যেতিয়া আপোনালোকে লগ ইন হ'ব তেতিয়া আপোনালোকে এই পাছৱৰ্ডটো আৰু এই আই ডিটো আপোনালোকক লাগিব, তেতিয়াহে আপোনালোকে লগ ইন হ'ব পাৰিব। তো মই লগ ইন কেনেকৈ হ'ব মই এইটো দেখাই দি আছোঁ, যেতিয়া আপুনি অকে বটনত ক্লিক কৰি দিব, দিয়াৰ পিছত চাওক এনেকুৱাকৈ ইণ্টাৰফেচ হৈছে, চাওক লগ ইন, আপোনালোকে এই যে ওপৰত লিখা আছে লগ ইন, এই লগ ইন বটনত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ হৈছে, চাওক ইণ্টাৰিয়ৰ ইউজাৰ নেম আৰু পাছৱৰ্ড, এই যে অলপ আগতে যেতিয়া ছাবমিট কৰিছিল তেতিয়া আহিছিল, সেই তাতে পাছৱৰ্ড আৰু ইউজাৰ আই ডি দিয়া আছিল, সেই ইউজাৰ আই ডি আৰু পাছৱৰ্ড দি আপোনালোকক লগ ইন কৰিব লাগিব। তো এইটো মই বহাই দি লগ ইন হৈ আছোঁ, চাওক লগ ইন হোৱাৰ পিছত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, যেতিয়া আপুনি লগ ইন বটনত আই ডি পাছৱৰ্ড দি আপোনালোকে যেতিয়া লগ ইন কৰিব, লগ ইন কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, চাওক এণ্টাৰ অল্ড পাছৱৰ্ড, এণ্টাৰ নিউ পাছৱৰ্ড, এণ্টাৰ কনফাৰ্ম পাছৱৰ্ড। এণ্টাৰ অল্ড পাছৱৰ্ডটো হ'ল যেতিয়া আপুনি এতিয়া অলপ আগতে যে লগ ইন হ'ল পাছৱৰ্ডটো দি, সেই পাছৱৰ্ডটো দিহে আপোনাৰ প্ৰথমতে আপোনাৰ অল্ড পাছৱৰ্ড এই ওপৰত দিব, প্ৰথম যিটো আছে অল্ড পাছৱৰ্ড সেই অল্ড পাছৱৰ্ডটো দিব। ইয়াৰ পিছত আপোনালোকে নিউ এটা পাছৱৰ্ড বনাই ল'ব, ইয়াৰ পিছত আপোনাৰ পাছৱৰ্ডটো কনফাৰ্ম কৰি ল'ব। তো মই এইটো কৰি আছোঁ, কৰাৰ পিছত নেক্সট ষ্টেপটো দেখাই দি আছোঁ, চাওক মই অল্ড পাছৱৰ্ড দিছোঁ, ইয়াৰ পিছত নিউ পাছৱৰ্ড বনাই লৈছোঁ, লোৱাৰ পিছত আপোনালোকে ৰেষ্ট এ ৰেষ্ট এণ্ড ৰি লগ ইন, আপোনালোকে এইটো বটনত ক্লিক কৰি দিব। তো ক্লিক কৰি দিলে আপোনাৰ সময়ত এনেকুৱাকৈ চাওক এণ্টাৰফেচ আহিব, চাওক পাছৱৰ্ড আপডেট ছাকচেছফুলি, আপোনালোকে অ'কে বটনত ক্লিক কৰি দিব। তো এতিয়া আপোনালোকে ৰি এণ্ড লগ ইন হ'ব লাগিব, এতিয়া যে অলপ আগত পাছৱৰ্ডটো বনাল সেই পাছৱৰ্ড আৰু আই ডিটো দি আপোনালোকে আৰু ৰি লগ ইন হ'ব লাগিব। তো ইউজাৰ আই ডিটো দিব প্ৰথমতে, দিয়াৰ পিছত এতিয়া অলপ আগত যিটো বনাইছে পাছৱৰ্ড সেই পাছৱৰ্ডটো দি আপোনালোকে লগ ইন বটনত ক্লিক কৰি দিব। তো মই লগ ইন হৈ আছোঁ, ইয়াতে চাওক মোৰ আই ডিটো দিছোঁ, দিয়াৰ পিছত মই পাছৱৰ্ডটো দিছোঁ, দিয়াৰ পিছত আপোনালোকে এতিয়া লগ ইন, তো লগ ইন বটনত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব, চাওক ইয়াতে আপোনালোকে চেণ্টাৰবোৰ চাব পাৰিব, ইয়াতে বহুতকেইটা অপশ্যন দিয়া আছে, ভিউ এট
প্রিফারেন্স নিয়ে আছে আপনাদের এই প্লাস যিটো চিন দিয়া আছে আপনাদের এই ক্লিক করে আপনাদের আপনার সেন্টারটা চাব পারিব। তো আজি ভিডিওতে ইমানে, আশা করো ভিডিওটা ভাল লাগিছে। যদি ভাল লাগি থাকে তেনেহলে মোর চ্যানেলটা প্লিজ সাবস্ক্রাইব করিব আর কাষত থাকা বেল আইকনটো অন করে দিব। আর এই ভিডিও আপনার ফ্রেন্ডর হোয়াটসঅ্যাপত যিমান পারে শেয়ার করে দিব, কারণ সকলে যাতে এই জানিব পারে, তো সকলে যাতে এই এপ্লাই করব পারে, সেই কারণে আপনার ফ্রেন্ডর যিমান ফেসবুক হোয়াটসঅ্যাপত আছে মানে যিমান পারে আপনাদের শেয়ার করে দিব। ধন্যবাদ।